Hello everyone, মই নতুন এটা ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছো। এতিয়া মই ক'ত আছো দেখিছে, কিচেনত আছো মই। আৰু আজি সাজত কি বনাবলৈ লৈছো দেখাই থাকিম, সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব। বলক ভিডিঅ'টো ষ্টাৰ্ট কৰো। এয়া দেখিছেনে, এয়া হৈছে চাইনা মাগু। তো চাইনা মাগু মাছ আনি থৈ নিমখ দি থম, তো এইখিনি মই ধুই ল'ম। নিমখ দিম এতিয়া। এক চামুচ নিমখ দিছোঁ আৰু পানী দিম। পানী টেপৰ পৰাই দি দিওঁ পানী। এইখিনি এটা ভালকৈ ধুই ল'ম। ধুই লোৱাৰ পিছত বনাই আছোঁ। নিমখ দি ধুই লওঁ, কাৰণ বিজল এটা থাকে ন, তো বিজলটো গুচি যাবগৈ। আৰু মাছ কাটিছে দেখিছেনে, এডাল আছে, এডাল নেকাটিলে, মানে কাটি নিদিলে এডাল। মাছৰ পিচকেইটা মই নিমখ দি ধুনীয়াকৈ 2-3 বাৰ ধুই ল'লোঁ। আৰু এতিয়া হালধি খানিম ইয়াৰ লগত। হালধি তেলত দিয়াতকৈ হালধি নিমখ এনেকৈ আগতীয়াকৈ সানি ল'লে বেছি ভাল হয়। কিয়নো তেলত দিলে তেলখিনিও কালাৰটো চেঞ্জ হৈ যায়, বেলেগ বস্তু বনাবলৈও মানে কি আঞ্জাখনৰ কালাৰটো চেঞ্জ হৈ যায়। সেইটো কাৰণে আগতীয়াকৈ সানি ল'লে তেতিয়াহ'লে তেলত ইমান প্ৰভাৱ নপৰে হালধি নিমখৰ, সেইটো কথা। নিমখ দি দিলোঁ। তো এতিয়া খানা হৈ গ'ল, কেৰাহীখন বহাই দিওঁ আৰু ফ্ৰাই কৰা আৰম্ভ কৰোঁ। এতিয়া চাইনা মাগুৰ মাছ ফ্ৰাই কৰা হৈ গ'ল। এয়া ধুনীয়াকৈ ফ্ৰাই কৰি নমাই ৰাখিলোঁ। আৰু এতিয়া বনাবলৈ লৈছোঁ এয়া কেপচিকাম 2টা, আলু 2টা, পিঁয়াজ এনেকৈ। তো এইখিনি মই কাটি মেলি লওঁ আৰু এইখিনি বনাম কেপচিকাম, আলু আৰু চাইনা মাগুৰ মাছৰ আঞ্জা। আজিও মই কাটি মেলি ৰেডি কৰি লওঁ, তাৰপিছত কি দি বনাওঁ দেখাই আছোঁ। সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব। আশা কৰিছোঁ ভিডিঅ'টো ভাল লাগিব। আৰু যদি ভিডিঅ'টো ভাল লাগে প্লিজ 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 ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব। আৰু যিসকলে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব। সোনকালে মোৰ 1K ছাবস্ক্ৰাইবাৰ কৰি দিয়ক। আপোনালোকে ছাবস্ক্ৰাইব কৰাৰ লগতে আপোনালোকৰ ফ্ৰেণ্ড ফেমিলি সকলোলৈকে ভিডিঅ' লিংকটো শ্বেয়াৰ কৰিব, যাতে জল্দি মোৰ 1K ছাবস্ক্ৰাইবাৰ হৈ যায়। আৰু 1K ছাবস্ক্ৰাইবাৰ হৈ গ'লে আপোনালোকে মোৰ চেনেলত বহুত ধুনীয়া ধুনীয়া ধামাকা ভিডিঅ' দেখি থাকিব। গতিকে দেৰি নকৰি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আৰু এয়া মোৰ আলু আৰু কেপচিকাম কাটা হৈ গ'ল, ধুনীয়াকৈ কাটি ৰেডি কৰি ল'লোঁ। আৰু এইপিনে এয়া আদা আছে, নহৰু, পিঁয়াজ, জলকীয়া আৰু তেজপাত আছে। এতিয়া বনোৱা ষ্টাৰ্ট কৰোঁ। মাছ ফ্ৰাই কৰি হ'লে যিহেতু মাছ ফ্ৰাই কৰা কেৰাহীখনতে একেলগে এইখিনি বনাই দিওঁ। আৰু কেনেকৈ বনাওঁ কি কৰোঁ দেখাই আছোঁ। সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব। মিঠাতেল দিলোঁ এতিয়া।
তেলখিনি গৰম হ'ল যিহেতু এয়া পিঁয়াজ দিওঁ। কেঁচা জলকীয়া 3টা, যিহেতু কেপচিকামৰ লগত বনাম, কেপচিকাম অকণমান হ'লেও জ্বলা থাকে, গতিকে 3টা কেঁচা জলকীয়া দিছোঁ। পকা জলকীয়া তাকো কেঁচা জলকীয়া 3টা দিলোঁ। তেজপাত দিছোঁ 2টা। এইখিনি এতিয়া তেলত অলপ সময় ভাজি ল'ম। এতিয়া পিঁয়াজ, জলকীয়া, তেজপাত ৰঙচুৱা হোৱালৈকে ভাজি ল'লোঁ, আৰু পুৰি গ'লে বেয়া হ'ব, সেইটো কাৰণে এতিয়া ইয়াতে দি দিওঁ আদা নহৰু পেষ্টখিনি। এয়া এতিয়া দি দিছোঁ আদা নহৰু পেষ্টখিনি। তো এতিয়া আদা নহৰু পেষ্টখিনি দি দিলোঁ। এটা নহৰু দিছোঁ মই, আৰু ডাঙৰকৈ 1 পিচ আদা দিছোঁ। বহুত ধুনীয়া গোন্ধ ওলাইছে আদা নহৰুৰ। আঞ্জাখিনি দি দিওঁ, কেপচিকাম আৰু আলুখিনি দি দিওঁ। আকৌ অলপ পিছত দিম। এতিয়া 1 চামুচ দি ভাজোঁ অলপ সময়। ভাজাৰ পিছত আকৌ পানী দিয়াৰ পিছত এতিয়া মই আদা নহৰু দিয়াৰ পিছত হালধি নিমখো দিলোঁ। দিয়াৰ পিছত অলপ সময় ভাজিলোঁ। এতিয়া দিম এয়া মিট মছলা আৰু জিৰা। মিট মছলা আৰু জিৰা দি দিম অলপ। তেতিয়া এইখিনি মছলা দিয়াৰ পিছত ভালকৈ ভাজি ল'লোঁ। এয়া চাওক কি ধুনীয়া হৈছে। এতিয়া গৰম পানী দি দিওঁ, আৰু আঞ্জাত যেতিয়া গৰম পানী দিয়া যায় তেতিয়া একদম সোনকালে উতলিবলৈও লয়, আৰু আঞ্জাখনো খাবলৈ ভাল হয়। এয়া গৰম পানী দিয়াৰ কাৰণে একদম মানে বহুত সোনকালে উতলিবলৈ লৈছে। আৰু এতিয়া মাছখিনি দি দিওঁ। মাছখিনি দি ঢাকোন লগাই দিম। এয়া চাইনা মাগুৰ মাছ। তো একদম বৰালি মাছৰ দৰে পিচকেইটা দেখাত। আলু আৰু কেপচিকাম ধুনীয়াকৈ মাছৰ লগত ভালকৈ সিজিব লাগিব। তাৰপিছত পানী কমি গ'লে মই আলু অলপমান ভাঙি দিম, কিয়নো আলু ভাঙি দিলে খাই ভাল লাগে আঞ্জাখন, সেইকাৰণে আলু ভাঙি দিম। তাৰপিছত এতিয়া ঢাকোন লগাই দিওঁ, আৰু আঞ্জা নমাব পৰা হৈছে। এতিয়া আলু অলপ ভাঙি দিওঁ। আলু ভাঙি দিলে আঞ্জাখন খাই ভাল লাগে, সেইটো কাৰণে। বাছ ইমানখিনিয়ে ৰাখিম গ্ৰেভি টাইপৰ। এয়া মোৰ হৈ গ'ল চাইনা মাগুৰ, কেপচিকাম আৰু আলুৰ আঞ্জা। নমাই দিলোঁ এতিয়া, আৰু ইমানখিনিয়ে ৰাখিছোঁ, গ্ৰেভি টাইপৰ কৰিছোঁ। তো কালাৰটো মই যিহেতু জলকীয়া গুড়ি দিয়া নাই, তাৰ কাৰণে এনেকুৱা হৈছে। যদিহে জলকীয়া গুড়ি দিয়ে তেতিয়াহ'লে আৰু ধুনীয়া কালাৰ হ'ব। মই ভাবোঁ কালাৰটো মেইন নহয়, সোৱাদ হ'লে হ'ল। আৰু অলপ টেষ্ট কৰি চাইছোঁ, ইমান ধুনীয়া হৈছে খাবলৈ। যদি আপোনালোকে কেতিয়াবা চাইনা মাগুৰ মাছ খায়, তেতিয়াহ'লে এনেধৰণে কেপচিকাম আৰু আলুৰ সৈতে বনাই খাব পাৰে। সেয়াই সিমানখিনিয়ে আছিল। তো যিসকলে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ আপোনালোকেও ছাবস্ক্ৰাইব কৰিব। আপোনালোকৰ ফ্ৰেণ্ড আৰু ফেমিলিৰ লগেও ভিডিঅ' লিংকটো শ্বেয়াৰ কৰিব, যাতে মোৰ সোনকালে 1K ছাবস্ক্ৰাইবাৰ হৈ যায়। আৰু 1K ছাবস্ক্ৰাইবাৰ হৈ গ'লে মোৰ চেনেলত বহুত কিবাকিবি নতুনত্ব আহিব, বহুত কিবাকিবি দেখা পাব। তো গতিকে সোনকালে আপোনালোকে ছাবস্ক্ৰাইব কৰাৰ লগতে মোৰ চেনেলটো আপোনালোকৰ ফ্ৰেণ্ড ফেমিলি সকলোলৈকে ভিডিঅ' লিংকটো শ্বেয়াৰ কৰিব, যাতে তেওঁলোকেও ছাবস্ক্ৰাইব কৰি দিয়ে। আৰু যিসকলে মোৰ ফেচবুকত ভিডিঅ'বোৰ চাই থাকে, ফেচবুক পেজটো ফ'ল' কৰি দিব, আৰু ইনষ্টাগ্ৰাম একাউণ্টটো ফ'ল' কৰি দিব। মই আইডিবোৰ তলতে দি দিম, তো আপোনালোকে গৈ পেলাই ফ'ল' কৰি দিব। আৰু প্লিজ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। তো ভিডিঅ'টো চোৱাৰ বাবে বহুত ধন্যবাদ। নতুন এটি ভিডিঅ'ৰ সৈতে আকৌ আপোনালোকক লগ পাম। আজিলৈকে আহিছোঁ তেন্তে, বাই বাই, গুড নাইট, লাভ ইউ।